Minakshi Saikia has attended a training program on beauty and wellness at the Indian Institute of Entrepreneurship, which helped her become financially independent. Mor ghor Jorhatat hoy kintu mane karma hote ami Guwahatite asu mor husband or yate kaam hoy job hoy ase moi etia bartoman arman company kori asu aru mor mane khore pra nije kiba ta korar khub iccha asile aru moi he karone khore pra mane kiba na silai hok aba tator mane kame hok mane kiba kibi moi nije koribole khub mane iccha aru mane bhal paisilu hetu karone mane moi Guwahati ahi pele moi eta beautician or training korisilu IIE aru tar pisor pra moi he training tu kori pele eta moi nijore nijor bhorir upor thiyo dibo pra holo আৰু আই সেই ট্ৰেইনিংটোৰ পৰা মোৰ জীৱনৰ মানে গতিপথ সলনি হ'ল আৰু তো তাৰ কাৰণে মই আইক বহুত বহুত ধন্যবাদ দিওঁ বৰ্তমান মই এতিয়া বিউটি চাৰ্ভিছৰ কাম কৰি আছোঁ লগতে মই মেকআপ আৰ্টিষ্টো হয় আৰু মই প্ৰথমতে এইটো যেতিয়া মানে লকডাউন হৈছিলে ন লকডাউনৰ সময়ত মই নিজেই ষ্টাৰ্ট কৰিছিলোঁ ঘৰে ঘৰে কাম কৰিবৰ কাৰণে যিহেতুকে তেতিয়া পাৰ্লাৰবিলাক বন্ধ আছিলে নিজে নিজে মানে মই আৰম্ভ কৰি পেলাই বহুত মানে সফল হৈছিলোঁ তেতিয়াই আৰু তেতিয়াই গম পালোঁ যে গুৱাহাটীত এটা মানে আৰ্বান কোম্পানী আহিছে আৰু গতিকে মই আৰ্বান কোম্পানীত জইন কৰিলোঁ জইন কৰি এতিয়া মই ঘৰে ঘৰে গৈ পেলাই মানে ছাৰ্ভিচ দিওঁ বিউটি থেৰাপিষ্টৰ মানে চব ছাৰ্ভিচেই দিওঁ মই ফেচিয়েল পেডিকিউৰ মেনিকিউৰ ৱেক্সিং আৰু লগতে মই মোৰ নিজৰ ফালৰ মেকআপ কৰোঁ মই আগতে এগৰাকী সাধাৰণ গৃহিণী আছিলোঁ আৰু মোৰ তেতিয়াতো পইচা পাতিৰ বহুত অভাৱ আছিলে নিজে ইচ্ছামতে মই একো কৰিব পৰা নাছিলোঁ আৰু মোৰ হাজবেণ্ডৰো ইমান ভাল বেছি ইনকাম একো নাছিলে আৰু গতিকে মোৰ তেতিয়া মানে ঘৰখন চলাবৰ কাৰণে মোৰ বহুত সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিলে আৰু যিহেতুকে মই কাম কৰিবলৈ যাব নোৱাৰোঁ মোৰ এজনী ছোৱালী আছে তাইকোতো চাব লাগে আৰু তেতিয়াই মই গম পালোঁ আইক মানে বিউটিচিয়ানৰ ট্ৰেইনিং দিয়া হয় বুলি আৰু মই তাত গৈ পেলাই মই ট্ৰেইনিং কৰিলোঁ আৰু ট্ৰেইনিং কৰি তাৰ ট্ৰেইনিং লোৱাৰ লগতে মই আৰু এটা ট্ৰেইনিং ল'লোঁ তাতে যে আমি বিজনেছ কেনেকৈ কৰিব লাগে আমাৰ বিজনেছ ডেভেলপ কেনেকৈ হ'ব বিজনেছৰ বহুত আইডিয়া পালোঁ আৰু আমি গভমেণ্ট ইনষ্টিটিউটবিলাক বা আমি গভমেণ্টে কেনেকৈ ছাপোৰ্ট কৰে সেইখিনি কথা গম পালোঁ আৰু গম পোৱাৰ পিছত আৰ্বান কোম্পানীত জইন কৰি পেলাই আৰ্বান কোম্পানীত জইন কৰিলোঁ আৰু লগতে মই নিজাববীয়াকৈও কাম কৰোঁ আৰু কৰি পেলাই মই এতিয়া মাহে 50-60 হাজাৰ টকা ইনকাম কৰি আছোঁ আৰু এতিয়া বৰ্তমান মই হাজবেণ্ডকো মোৰ লগতে মানে ইনভল্ভ কৰাই পেলাই আমি দুয়োটাই একেলগে এইটো মানে কামকে কৰি আছোঁ This case study video was presented to you by Indian Institute of Entrepreneurship. To celebrate India completing 75 glorious years of independence, Azadi ka Amrit Mahotsav.